পাঁচ বজাত অন্ত পৰিল পাঁচ সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ। 19 এপ্ৰিলৰ প্ৰথম পৰ্যায়ৰ ভোটৰ কাউণ্টডাউন আৰম্ভ। যোৰহাট, ডিব্ৰুগড়, লখিমপুৰ, শোণিতপুৰ, কাজিৰঙাত প্ৰচাৰ শেষ। 16 মাৰ্চত নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন পৰ্ব ঘোষণাৰ প্ৰায় এমাহৰ অন্তত বুধবাৰে অন্ত পৰিল প্ৰথম পৰ্যায়ৰ ভোটৰ নিৰ্বাচনী প্ৰচাৰ। অসমৰ যোৰহাট, ডিব্ৰুগড়, লখিমপুৰ, কাজিৰঙা, শোণিতপুৰ সমষ্টিৰ প্ৰাৰ্থী সমৰ্থক ভোটাৰৰ অপেক্ষা এতিয়া 19 এপ্ৰিললৈ। প্ৰচাৰৰ অন্তিম দিনা পাঁচ সমষ্টিত ভাগে ভাগে শক্তি প্ৰদৰ্শনত নামিল শাসক বিৰোধী। প্ৰথম পৰ্যায়ৰ ভোটৰ মাহজোৰা প্ৰচাৰৰ অন্তত পাঁচ সমষ্টিত সুস্পষ্ট নিৰ্বাচনী যুঁজৰ ছবি। যোৰহাটত বিজেপি কংগ্ৰেছৰ সন্মুখ সমৰ। ডিব্ৰুগড়ত সোণোৱালৰ সন্মুখত লুৰিণ মনোজৰ প্ৰত্যাহ্বান। লখিমপুৰত বিজেপি কংগ্ৰেছৰ যুঁজ। শোণিতপুৰত ৰঞ্জিত দত্তক প্ৰত্যাহ্বান প্ৰেমলাল আৰু ঋষিৰাজৰ। কাজিৰঙাত কামাখ্যা বনাম ৰজলীনা। এই পাঁচ সমষ্টিৰ ভিতৰত সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ আছে এতিয়া যোৰহাট আৰু ডিব্ৰুগড়ত। নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনটোতো যোৰহাট আৰু ডিব্ৰুগড় দুয়ো সমষ্টিতে শক্তি আৰু সমৰ্থন প্ৰদৰ্শনৰ প্ৰতিযোগিতাত নামিল বিজেপি আৰু বিৰোধী। ইফালে ডিব্ৰুগড়ত বৰষুণৰ মাজতে বাইক ৰেলী কৰি নিৰ্বাচনী প্ৰচাৰ চলালে আপৰ প্ৰাৰ্থী মনোজ ধনোৱাৰে। শতাধিক সমৰ্থকক লগত লৈ চহৰৰ গ্ৰেহেম বজাৰৰ পৰা 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ নিজৰ শক্তি প্ৰদৰ্শন কৰে মনোজ ধনোৱাৰে। আমাৰ কৰ্মকৰ্তাসকলে প্ৰতিটা মুহূৰ্তই কি ধৰণে আমি কেম্পেইনিঙত ব্যৱহাৰ কৰিব পাৰোঁ, যদিও আজি বহুত ডাঙৰ বৰষুণ, বৰষুণত তিতি মেলি হ'লেও আজি প্ৰায় 450 বাইক ইয়াত গোট খাইছে বাইক ৰেলী কৰিবৰ কাৰণে। তেখেতলোকৰ উৎসাহ বৰষুণেও কমাই দিব পৰা নাই। আমি আশাবাদী যে আগন্তুক দিনত এটা ভাল ফলাফল পাবলৈ গৈ আছে। নলবাৰীৰ পৰা চিধাই গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তপন গগৈক উদ্ধাৰৰ বাবে শিৱসাগৰ নগৰত উলিয়ালে ৰোড শ্ব'। শিৱসাগৰৰ KPM চাৰিআলিৰ পৰা দলমুখলৈ মুখ্যমন্ত্ৰীৰ এই ৰোড শ্ব'। মৰাণত সৰ্বানন্দ সোণোৱালৰ হৈ মন্ত্ৰী বিমল বৰাৰ বাইক ৰেলীয়ে কেইবাশ বাইকেৰে মৰাণ নগৰ পৰিভ্ৰমণ কৰি বিজেপিৰ প্ৰচাৰ। আজি নিৰ্বাচনৰ এক দিন আৰু এই শেষ দিনটো আমি আমাৰ যুৱ বন্ধুসকলৰ সৈতে মটৰচাইকেল ৰেলীৰে সামৰণি মাৰিব বিচাৰিছোঁ। সমগ্ৰ 5টা লোকসভাতে এনেধৰণে বিভিন্ন কাৰ্যসূচীৰে আজি গণতন্ত্ৰৰ বৃহৎ যি উৎসৱ নিৰ্বাচন, এই নিৰ্বাচনৰ এই উৎসৱত সকলো জনসাধাৰণ স্বতঃস্ফূৰ্তভাৱে ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থন ওলাই আহিছে। বিপৰীতে নাহৰকটীয়াত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ বিশাল পদযাত্ৰা। ইয়াত নাহৰকটীয়াৰ ৰাজীৱ ভৱনৰ পৰা বিৰোধী ঐক্য মঞ্চৰ পদযাত্ৰাত লুৰিণৰ সৈতে কংগ্ৰেছ নেত্ৰী প্ৰণতি ফুকন আৰু অজাপৰ জগদীশ ভূঞা। জনসমুদ্ৰই এইটো প্ৰমাণ কৰিলে যে এইবাৰ ৰাইজৰ চুনামিত বিজেপি ডিব্ৰুগড় লোকসভাৰ পৰা উৎখাত হ'ব আৰু অতদিনে জাতিক কৰা অন্যায়ৰ উত্তৰ দিবলৈ ৰাইজ সাজু হৈছে। এবাৰ চাওক যোৰহাটৰ ছবি। মৰিয়নীত ৰূপজ্যোতি কুৰ্মীৰ বাইক ৰেলী। আনফালে তিতাবৰত যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত পীযুষ হাজৰিকাৰ সৈতে বিশাল পদযাত্ৰাত ভাগ ল'লে পবিত্ৰ মাৰ্গাৰিতা, পল্লৱলোচন দাস, দিগন্ত কলিতা আদিয়ে। প্ৰত্যেকটো সমষ্টিত হাজাৰ হাজাৰ জনতা ওলাইছে বিজেপিক সমৰ্থন কৰিবলৈ। মই ভাবোঁ বহুত ভালকৈ প্ৰায় 2,50,000 ভোটৰ ব্যৱধানত তপন গগৈ ডাঙৰীয়াই যোৰহাট সমষ্টিত শেষ হাঁহি মাৰিব। বিপৰীতে যোৰহাটৰ টিয়ক তিতাবৰ সমষ্টি সামৰি গৌৰৱ গগৈৰ সমৰ্থনত কংগ্ৰেছৰ বাইক ৰেলী। মাজুলীত প্ৰাৰ্থী গৌৰৱ গগৈয়ে ৰোড শ্ব' অনুষ্ঠিত কৰি বাইক ৰেলীতো অংশগ্ৰহণ কৰে। সমৰ্থকৰ সৈতে এপাক বিহু নাছিলে গৌৰৱে। মাজুলী ৰাইজে এজন অভিভাৱক হিচাপে আমাক মৰম দিছে আৰু সেই মৰমৰ বিনিময়ত আমি নিজৰ কৰ্তব্য, এজন মাজুলী ল'ৰা হিচাপে আমাৰ কৰ্তব্য আমি পালন কৰিম।
শোণিতপুৰত আপৰ প্ৰাৰ্থী ঋষিৰাজ কুণ্ডিন্যৰ হৈ ই ৰিক্সাৰ ৰেলী, বিহপুৰীয়া নগৰত এই ৰেলী, কাজিৰঙা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ খুমটাইত, পঞ্চায়তে পঞ্চায়তে ই ৰিক্সাৰ ৰেলী উলিয়ালে বিধায়ক মৃণাল শইকীয়াই। আনফালে লখিমপুৰ নগৰত অন্তিম দিনা পদযাত্ৰা বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ, সংগ দিলে বিধায়ক মানৱ ডেকাই, বগী নদীত নাও বৈচাটো প্ৰদানৰ ৰেলী। এনেদৰেই বিভিন্ন কাৰ্যসূচীৰে পাঁচ সমষ্টিত নিৰ্বাচনী প্ৰচাৰৰ অন্ত পেলালে শাসক বিৰোধী দল আৰু প্ৰাৰ্থীয়ে। মাজোৰা প্ৰচাৰত নেতাৰ ভোটাৰৰ প্ৰতি মিঠা কথা আৰু প্ৰতিদ্বন্দ্বীৰ প্ৰতি তিতা মাতৰ কোলাহলৰ অন্তত পাঁচ সমষ্টিৰ ভোটাৰে সিদ্ধান্ত ল'ব 19 এপ্ৰিলত। ব্যুৰ' ৰিপৰ্ট, ডিৱাই 365।